নিশ্চয়কৈ ৰাজ্যৰ চৌদিশে এতিয়া লোকসভা নিৰ্বাচনৰ কাৰণে ব্যাপক প্ৰচাৰ চলিছে। সমান্তৰালভাৱে লখিমপুৰ লোকসভা সমষ্টিত কি হ'ব, লখিমপুৰ লোকসভা সমষ্টিৰ সাধাৰণ ভোটাৰে কাক নিৰ্বাচিত কৰিব, কংগ্ৰেছৰ উদয় শংকৰ হাজৰিকা আৰু বিজেপিৰ পূৰ্বৰ সাংসদ প্ৰদানবোৰৰ মাজতে যিহেতু মূল যুঁজখন হ'বলৈ গৈ আছে, সাধাৰণ ভোটাৰে কি কয়, সাধাৰণ ভোটাৰৰ মনৰ কথা আমি জানিবৰ কাৰণে চেষ্টা কৰিম। এই মুহূৰ্তত মই লখিমপুৰ লোকসভা সমষ্টিৰ সাৰমতী বজাৰত আছোঁ আৰু একাংশ লোক আছে, মই কথা পাতিবৰ কাৰণে চেষ্টা কৰিম। মই আপোনাৰ ওচৰলৈ আহিছোঁ, নিৰ্বাচন আহিছে, চৌদিশে প্ৰচাৰ চলিছে, কি দেখিছে, কি হ'ব এইবাৰ লখিমপুৰ লোকসভা সমষ্টি? এইবাৰ নিৰ্বাচনত এইবাৰ বিজেপিয়ে আমাৰ এবেলিয়ে যিখিনি কৰিছে কাম, সেইখিনি কাম আমাৰ চকুত লগা নাই। কিন্তু কাৰণ কেলৈ, আমাৰ বিজেপিয়ে যিখিনি কাম কৰিব লাগে সেইখিনি কাম কৰিব পৰা নাইকিয়া। এতিয়া নতুনকৈ আমাৰ যিখিনি আহিছে, আমাৰ যিখিনি আমাৰ নতুনকৈ উঠিছে উদয় শংকৰ হাজৰিকা, তেখেতক আমি আগবঢ়াই নিম বুলি আমি আগবাঢ়িছোঁ। আপোনাৰ ঘৰ? মোৰ ঘৰ লালুকত, লালুক গাভৰ তুমি জানো। নিশ্চয়কৈ বিজেপিয়ে যিখিনি কাম কৰিছে তেওঁৰ চকুত পৰা নাই বুলি কৈছে। মই আন একাংশ লোক আছে, মই আপোনাৰ ওচৰলৈ আহিছোঁ। নিৰ্বাচন আহিছে, এতিয়া খুব প্ৰচাৰ চলি আছে, ভোটৰ আগতো বহুতে বহুত কথাই কয়, আপোনালোকে ভোট দিয়াৰ সময়ত কি চিন্তা কৰিব, এইবাৰ কি দেখিছে, লখিমপুৰত কি হ'ব? এইবাৰ দেখোঁতে আগৰ পৰা যিমানখিনি ঢোল ঢাক বজাই কথাখিনি কামখিনি দেখায়, কিন্তু সিমানখিনি কামটো উন্নতি হোৱা নাই। কিন্তু এতিয়া অহা আগন্তুক সময়ত ৰাইজে তাৰ নিশ্চয় কিবা এটা উপায় কৰিব, আৰু ৰাইজেই গোটেই ৰজা, গতিকে ৰাইজে নিৰ্বাচন কৰিলেহে হ'ব নিৰ্বাচন, হয়নে নহয় বাৰু? এতিয়া চৰকাৰেতো বহুত আঁচনি লৈছে, অৰুণোদয় কিবা কিবি, তো সেইসমূহক লৈ আপোনালোক সুখী নেকি? নাই, আমি সুখী নহয়, কাৰণ যিহেতু বিকলঙা মানুহ, পৰি থকা মানুহ যদি অৰুণোদয় নাপায়, যাৰ ধন টকা পইচা যাৰ আছে সিয়েহে পায়, গতিকে সেইটো উন্নতি হৈছে বুলি কেনেকৈ ভাবিম বাৰু? যোনে খাটিছে, কোনোবা কোনোবাই ভেজাল কৰিছে সেইবিলাকে, কিন্তু গাঁৱত আজিলৈকে ৱাৰ্ড মেম্বাৰ এজনো সোমাই বিজেপি পোৱা নাই। জিকিছে কিন্তু তেওঁ গাঁৱত যে কি হৈছে, যিজন ৱাৰ্ড মেম্বাৰ তেওঁ যোৱা নাই। আপোনাৰ কোন গাঁও? মোৰ গাঁও এই হেৰিয়াৰ মেৰবিল বালিগাঁও। বালিগাঁও নিশ্চয়কৈ যথেষ্ট ক্ষোভো আছে সাধাৰণ লোকসকলৰ। কি কয় আপুনি, এইবাৰ ভোট আহিছে, কেনেকুৱা কেণ্ডিডেট বিচাৰিব আপোনালোকে, কি দেখিছে আপোনালোকৰ ফালে, কি বতাহ? বতাহ চাওক, আগৰ যিজন আমাৰ মানে এম পি আছিলে প্ৰধান বৰুৱা, তেওঁ কাৰ্যকালত একমাত্ৰ তেওঁ এজনমান নিমাতী কন্যা লেখীয়া সাংসদত থাকিলে, তেওঁ একো মাত মতাই নাই। আৰু খালি মানে তেওঁ যে এনেকৈ হৈছে, বিজেপিয়েতো না কথাটো বহুত কিছু কৈছে, কামত সম্পূৰ্ণ ব্যৰ্থ হৈছে। এইবাৰ আমাৰ লখিমপুৰ সমষ্টিৰ ৰাইজে চাগে এইবাৰ আমাৰ উদয়ংগ হাজৰিকা তেখেতে জিকাব ৰাইজে মন মেলিছে, এইবাৰ প্ৰধান বৰুৱা বেয়াকৈ হাৰিব। নিশ্চয় একেবাৰে সাধাৰণ লোক আমি বজাৰৰ মাজত আছোঁ, আপোনাৰ ওচৰলৈ আহিছোঁ। আপোনাৰ ঘৰ লালুকত? লালুকত। নিৰ্বাচন আহিছে, ভোটটো দিব লাগিব, একদম সাধাৰণ মানুহ, কি কয়, কি আপোনালোকৰ ফালে কাৰ চৰ্চা হৈছে? তো বিজেপি চলি আছে, বিজেপি চলি আছে, মানে বিজেপিৰ আঁচনি চাচনিবিলাক পাইছে? পাইছোঁ, অলপ অলপ পাইছে। নিশ্চয় মই আপোনাৰ ওচৰলৈ আহিছোঁ। আপোনাৰ ঘৰ? ভোটৰ ক্ষেত্ৰত ভোট দিব লাগিব, আপোনালোকৰ ফালে কি হাৱা চলিছে, কি বতাহ আছে? আমাৰ ফালে হাৱা অলপমান ইমান ঠিক নহয়, যিবিলাক আপোনাৰ দি আছে সেইবিলাকত কোনোখিনি ৰাস্তা পদূলি পৰা ধৰি সববিলাক বেয়া হৈ আছে, আৰু ঘৰ দুৱাৰ যেনেকুৱা দিম বুলি কৈছিলে তেনেকুৱা ক্লিয়াৰ হোৱা নাই। এতিয়া ক'বলৈনো কি আছে, চৰকাৰ ফালৰ পৰা আছে কি কৰে গম পোৱা নাই। আমাৰ এতিয়া বিজেপি চৰকাৰে যিমানখিনি হেৰি কৰিছিলে, কিন্তু সিমানখিনি এতিয়া দেখিছোঁ হোৱাগৈ নাই। সেইটো গতিকে এতিয়া নিৰ্বাচনত কেনেকুৱা কি হয় তেওঁহে গম পাম। বিজেপিয়ে বহুত বেছি ভাল কৰে, ভাল হেৰি কৰা নাই, কৈছে যে তোমাৰ কামখিনি হেৰি কৰিব পৰা নাই। এতিয়া ৰাস্তা পদূলি তুমি গৈ পেলাই চোৱাগৈ, গাড়ী এখন যাব নাই, কিবা যাব নাই, এনেকৈ খাল বাম পানী হেৰি, ঘৰ দুৱাৰ যিবিলাক দিছিলে সেইবিলাকো ক্লিয়াৰ হোৱা নাই, তেনেকুৱা কথাখিনি। নিশ্চয়কৈ যথেষ্ট এইসকল লোকৰ আপত্তিও আছে। মই আপোনাৰ ওচৰলৈ আহিছোঁ। আপোনাৰ ঘৰ ক'ত? আমাৰ ঘৰ ইয়াৰ লালুকে। ইয়াতে কি চলিছে আপোনালোকৰ ফালে ইলেকশ্যনৰ বতাহ? আমিবিলাক এইবিলাকতো ইমান হেৰি পচন্দ লগা নাই, কোনো হেৰি যোৱা নাই আমাৰ ঘৰৰ ফালে, এয়া আৰু যিখিনি হ'ব লাগে এইখিনি হোৱা নাই আৰু ৰাইজৰ। আগৰ চৰকাৰ বা সাংসদগৰাকী আছিলে, আগৰ এম পি আছিলে, আপোনালোকে কাম কাজবিলাক চাইছেনে, সুখী নে? নাই, সুখী হোৱা নাই, চলি আছে আৰু, ইমান ভালকৈ হোৱা নাই, যিখিনি হ'ব লাগে যিখিনি কয় সেইখিনি হোৱা নাই, যিখিনি কয় সেইখিনি হোৱা নাই। নাই, নিশ্চয় মই আন একাংশ লোকৰ
সৈতে কথা পাতিব কাৰণে চেষ্টা কৰিম। খাতি খোৱা লোক, সাধাৰণ ব্যৱসায়ী আছে, তেওঁলোকে কি কয় তেওঁলোকৰ কাষলৈ যোৱাৰ কাৰণে চেষ্টা কৰিম। দাদা, অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ। নিৰ্বাচন আহিছে, আমি কথা পাতি আছিলোঁ, কেনেকুৱা এগৰাকী প্ৰাৰ্থীক গুৰুত্ব দিব এইবাৰ আপোনালোকে? আৰু যিয়ে ৰাইজৰ হকে চাই, ৰাইজৰ কথা ভাবে, সেইজনকে আমি ভোট দিয়াটো ভাল হ'ব। কাৰণ কিছুমান অলাগতীয়া মানুহে গৈ পেলাই ইয়াত তেওঁলোকৰ নিজৰ পকেটৰ চিন্তা কৰে, তেওঁলোকৰ নিজৰ পৰিয়ালৰ চিন্তা কৰে, বাকী ৰাইজ কেনেকৈ মৰিছে তাৰ চিন্তা নকৰে। মোৰ ঘৰ ইয়াতে আহমতিতে। আগৰ সাংসদ আছিলে প্ৰধান বৰুৱা, গতিকে প্ৰধান বৰুৱাৰ কাম হেৰাই দেখে নাই তেখেতক আজিলৈকে ইয়াত, গতিকে তেনেকুৱা সাংসদ হৈ লাভ নাই নহয়। যিজনে নেকি ৰাইজৰ হৈ মাজলৈ আহিব লাগিব, মানে টিকেটটো পালে ঠিক আছে, ৰাইজৰ ওচৰলৈ আহিলে, তাৰপিছত আৰু যেতিয়া সাংসদ জিকিলে তাৰপিছত দেখা দেখিয়ে নাই তেখেতৰ, তেখেতৰ ওচৰলৈ যাবলৈ আমি হাত ক্ষমা কৰিব লাগিব, তেতিয়াতো উপায় নাই। নিশ্চয় নিশ্চয়, মই আন একাংশ লোকৰ কাষলৈ যোৱাৰ কাৰণে চেষ্টা কৰিম আৰু তেওঁলোকে কি কয় সেয়া জানিবৰ কাৰণে চেষ্টা কৰিম। দাদা, মই আপোনাৰ ওচৰলৈ আহিছোঁ, আপোনালোকে খাতি খোৱা লোক, কষ্ট কৰি চলে, গতিকে নিৰ্বাচন আহিছে, এইবাৰ ভোট মানে কি দেখিছে, বতাহ কোনফালে বৈছে, কেনেকুৱা কেণ্ডিডেট বিচাৰি কৈছে? মানে বিজেপি চৰকাৰৰ ফালে কৈছে বতাহটো, তাকে দি আছোঁ, আগৰ পৰা তাকে দিব লাগিব। সব বস্তুৱে ভাল কৰিছে, ৰাস্তা ঘাট, লাইন ঘাট, তাৰপৰা গেছ, সব ভালেই দি আছে। নিশ্চয়, মই আন একাংশ লোকৰ কাষলৈ যোৱাৰ কাৰণে চেষ্টা কৰিম। চৰকাৰৰ কাম কাজত যথেষ্ট সুখী বুলি কৈছে এগৰাকী ব্যৱসায়ী, ক্ষুদ্ৰ ব্যৱসায়ী। মই আপোনাৰ ওচৰলৈ আহিছোঁ, নিৰ্বাচন আহিছে, ভোটটো দিব লাগিব, এইবাৰ কি চিন্তা কৰিব, কি দেখিছে আপোনালোকৰ ফালে? আমাৰ ফালে কি দেখিম, আমাৰ ফালেতো একো দেখাই নাই। মইতো আজিলৈকে, মইতো দুখীয়া মানুহে হয়, এজন হেৰি পুৰাইছোঁ এটা, সেইটো আমাৰ কিবা অহাই নাই, কৃষি হেৰি সেইটো আমি পোৱা নাই। মোৰ ইয়াতে 2-1 নং বগৰী, 1 নং বগৰী, অঁ, তাৰপিছত আই ৱাই ঘৰ কাৰণে পুৰালোঁ, সেইটোও নাই, লেট্ৰিনৰ কাৰণে পুৰালোঁ, সেইটোও পোৱা নাই। এতিয়া চৰকাৰে এতিয়া কি কৰি আছে এইটো মই ধৰিব পৰা নাই। ভাবিছোঁ আৰু এতিয়া কাক দিব লাগে দিম, আৰু চিন্তা কৰি সময়ত, নিশ্চয়কৈ সময়ত চিন্তা কৰিব, সমস্যা যথেষ্ট আছে আৰু এনে সমস্যাৰ মাজতে এইসকল লোকে নিজৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে, কেনে এগৰাকী সাংসদ তেওঁলোকে বিচাৰে। মই আন একাংশ লোক আছে যিসকল লোক বজাৰলৈ আহিছে, কথা পাতিম। মই অখুৰা অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ, কথা পাতোঁ, আপোনাৰ ঘৰ ক'ত? মোৰ পিলখানা, পিলখানা শান্তিপুৰ। শান্তিপুৰ, নিৰ্বাচন আহিছে নহয়, গতিকে আপোনালোকৰ ফালে কি বতাহ বলিছে? এতিয়াতো মই ভিতৰত সোমাই থকা বুঢ়া মানুহে, এতিয়া আজি বজাৰলৈ আহিছোঁ, মই ভিতৰতে ঘূৰি পকি হেৰি কৰি থকা মানে ভিতৰত, মানে কি চৰকাৰ আগৰ MP আছিলে প্ৰধান বৰুৱা, এতিয়া আৰু এইবাৰ কংগ্ৰেছৰ উদয় শংকৰ হাজৰিকা আছে, কি কয় ৰাইজে, কি কয় বা আপোনালোকে কিবা খবৰ পায় নে? এতিয়া চৰকাৰ যি আৰু তাকে মানে হেৰি কৰিব বুলি ভাবি আছে, চৰকাৰ যোন চৰকাৰ তাৰ লগতে যোগাযোগ কৰি আছে, চৰকাৰ যিফালে আছে সেইফালেই থাকিব ৰাইজ, চৰকাৰ যিফালে আছে সেইফালেই থাকিব। সাধাৰণ লোকৰ এয়া এগৰাকী লোকৰ প্ৰতিক্ৰিয়া। মই আৰু আগবাঢ়ি যাম, আৰু যিসকল লোক বজাৰলৈ ওলাই আহিছে, বিভিন্ন শ্ৰেণীৰ বিভিন্ন প্ৰান্তৰ পৰা লোক আহিছে, সেইকাৰণে আমি আজি দেওবাৰ সাৰমতী বজাৰলৈ ওলাই আহিছোঁ, আপোনাৰ ওচৰলৈ আহিছোঁ। আপোনাৰ ঘৰ? মোৰ ঘৰ পথালিপাৰা। পথালিপাৰা, কি দেখিছে নিৰ্বাচন আপোনালোকৰ ফালে কি চলিছে? লোকসভা নিৰ্বাচন ভালেই চলি আছে, অনুষ্ঠানৰ ভাল ধৰণে হেৰি কৰা, ফলাফলটো ভাল ধৰণে ওলাবগৈ। কোনফালে যাব বুলি ভাবে ৰাইজ? বিজেপি চৰকাৰ, বিজেপিয়ে যাব চাগে, বিজেপিৰ ফালেই বতাহ, বিজেপিৰ ফালেই বতাহ। কি কয় আপুনি, আপোনাৰ ঘৰ? মোৰ ঘৰ ৰূপাং। ৰূপাং, কি দেখিছে এইবাৰ বতাহ? উল্টা পুল্টা, পশ্চিম ফালৰ পৰা বতাহ আহে, পূব ফালৰ পৰা, উত্তৰ ফালৰ পৰা যায়, দক্ষিণ ফালৰ পৰা আহে, কিন্তু যেতিয়া ঘূৰণি বতাহটো একে জেগাত থিয় হ'ব তেতিয়া গম পাব যে ৰিজাল্টৰ সময়ত এই কোনটো বতাহ কি কাম কৰিছে। কিন্তু প্ৰকৃততে দেখা সময়ত এতিয়া মানে ধৰক বিজেপি চৰকাৰে যিখিনি কৰি আছে অৱশ্যে উন্নয়নমূলক কামেই কৰিছে, আৰু উন্নয়নমূলক কাম কৰিছে যদিও তাত কিছুমান খুঁত আছে, নথকা নহয়, হয়নে বাৰু? এতিয়া বিৰোধী পাৰ্টীয়ে সেই খুঁতবিলাকে লৈ অজুহাত দেখুৱাই মানে অলপ তেওঁবিলাকৰ লগত অলপ মানে সংযোগটো বিচ্ছেদ কৰাইছে। গতিকে আমি ভাবোঁ যিয়ে উন্নয়নমূলক কাম কৰে আমি তাকে ভোট দিব লাগিব। নিশ্চয়কৈ উন্নয়নমূলক কাম যিয়ে কৰে তেওঁলোকৰ পক্ষতে থাকিব এইসকল সাধাৰণ লোক। আপোনাৰ ঘৰ? মোৰ ঘৰ তুমি যাম, হয়, লাগিছে। কি দেখিছে, কোন কোন আহিছে, কেণ্ডিডেট আহিছেনে?
কেনেকৈ বৰ্তমান অহা নাই, এনেই গাইহে আছে আৰু। ৰাইজে কি কয় আপোনালোকৰ ফালে? ৰাইজে মানে ক'ব হেৰিয়াৰটো মন্দিৰ ভালে। অঁ, কি কি ভাল কৰিছে মোদীয়ে? এইবোৰ কিবা কিবি ৰাস্তা পদূলি বনোৱাই দিবলৈ টকা পইচা দিছে, সহায় কৰিছে, মহিলাক সহায় কৰিছে গোটত, এইটো কাৰণে মানে আৰু মহিলাসকল তাৰমানে মোদীৰ লগত আছে, মোদীৰ লগত আছে। এতিয়া মোদীৰ লগত নাথাকিব, এতিয়া আমাৰবিলাককো এতিয়া ইঞ্চুৰেঞ্চ কৰাইছে কালি, মানে মোদী চৰকাৰে ইঞ্চুৰেঞ্চ কৰিব, মানে যিটো আমাৰ পেঞ্চনৰ দৰমহাটো পাই আছোঁ তাৰপৰা আধাটো কাটিব, আধা কাটি পেলাই আকৌ আমাক পেঞ্চনত মৰিব সময়ত পেঞ্চন দিব কাম কাজ কৰিবৰ কাৰণে। সেইটো এতিয়া কি হয়গৈ পাছতহে গম পাম আৰু। আপোনাৰ ঘৰ? মোৰ ঘৰ কাছজলি। কি আপোনালোকৰ ফালে কি চলিছে? আমাৰ ফালে বৰ্তমান বিজেপি ঢৌহে চলি আছে। বিজেপি ঢৌ কি কাৰণত? ৰাইজে কিয় বিজেপিক আকৌ বিচাৰিছে? ৰাইজে বিচাৰিছে মানে ৰাইজৰ উন্নয়নৰ কামবিলাক হৈছে, ৰাস্তা পদূলি, দলং, ঘৰ আদি কৰি মহিলাসকলৰ অৰুণোদয়, আৰু এতিয়া নতুনকৈ অৰুণোদয়ৰ কাৰণে ফৰ্ম আৰম্ভ কৰিছে, সকলোৱে যো যা বিজেপিতে কৰি আছে। নিশ্চয়কৈ এইসকল সাধাৰণ লোক, আৰু সাধাৰণ লোকৰ প্ৰতিক্ৰিয়া আমি লোৱাৰ কাৰণে চেষ্টা কৰিলোঁ লখিমপুৰৰ হাৰমতিৰ পৰা। হাৰমতি বজাৰলৈ জিলাখনৰ বিভিন্ন প্ৰান্তৰ পৰা লোক আহিছে, তেওঁলোকে কি কয়, তেওঁলোকে কেনেগৰাকী জনপ্ৰতিনিধি বিচাৰে, আৰু এইবাৰ লখিমপুৰ লোকসভাৰ নিৰ্বাচন কি হ'ব, সেই গোটেই কথাখিনি একাংশ সাধাৰণ লোকৰ পৰা আমি জানিবৰ কাৰণে চেষ্টা কৰিলোঁ।